ভূমিকেন্দ্রিক সংঘাতৰ ভয়ংকৰ পৰিণতি। রক্তাক্ত দৰঙৰ খাৰুপেটিয়াৰ জনতানগৰ। খাৰুপেটিয়াৰ জনতানগৰৰ এটা পৰিয়ালৰ ওপৰত প্ৰায় 70-80 জনীয়া দুৰ্বৃত্তৰ দলে চলালে ভয়ংকৰ আক্ৰমণ। ভয়ংকৰ আক্ৰমণটোত প্ৰাণ হেৰুৱালে মহিলাসহ 4 জনকৈ লোকে। জনতানগৰৰ হাছেম, মুছলিম, আতাব আলীৰ ভূমি দখলৰ চেষ্টা চলাইছিল ভূমাফিয়াৰ দলটোৱে। হাতে হাতে চোকা অস্ত্ৰ লৈ প্ৰথমে CCTV ভাঙি পৰিয়ালটোৰ লোকসকলৰ ওপৰত চলাই গ'ল ভয়ংকৰ আক্ৰমণ। 4টা মানুহ হৈ আছে, সিহঁতৰ কমচে কম 100 মানুহ আমাৰ গেট এইটো ভাঙি কিনে আহি কিনে জাহাৰালী, বাৰেক, কালাম, সাদেক আৰু ইহঁতৰ চান্দ্ৰামানে যিখিনি আছে ডেড হৈছে। কোন কোন ডেড হৈছে? মোটামুটি 9 মান জাহাৰালী আৰু এটা মাইকী মানুহ, যিটোৰ নামটো নাজানো। জাহাৰালী কি না আচল নাম? জাহাৰালী উৰুফে ঘাৰী, মাটি মাফিয়া, এইটো মেইন দল। দুই ফৈদৰ আক্ৰমণ প্ৰত্যাক্ৰমত থিতাতেই প্ৰাণ হেৰুৱালে জাহেৰ আলী আৰু মাফিয়া খাতুনে। আনহাতে চিকিৎসালয়লৈ নি থকা অৱস্থাত মৃত্যু হয় আন দুজনৰ। দুই ফৈদৰ মাৰপিটত গুৰুতৰভাৱে আহত হৈছে আন কেইবাজনো লোক। আহতসকলক ভৰ্তি কৰোৱা হৈছে মঙলদৈ অসামৰিক চিকিৎসালয়ত। ঘটনাস্থলীত দৰঙৰ SP প্ৰকাশ সোণোৱাল উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। কিন্তু এই আক্ৰমণৰ ঘটনাক কেন্দ্ৰ কৰি বৰ্তমানো অঞ্চলটোত অব্যাহত আছে চাঞ্চল্য। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। ভূমিকেন্দ্ৰিক সংঘাতৰ ভয়ংকৰ পৰিণতি। ৰক্তাক্ত দৰঙৰ খাৰুপেটিয়াৰ জনতানগৰ। খাৰুপেটিয়াৰ জনতানগৰৰ এটা পৰিয়ালৰ ওপৰত প্ৰায় 70-80 জনীয়া দুৰ্বৃত্তৰ দলে চলালে ভয়ংকৰ আক্ৰমণ। ভয়ংকৰ আক্ৰমণটোত প্ৰাণ হেৰুৱালে মহিলাসহ 4 জনকৈ লোকে। জনতানগৰৰ হাছেম, মুছলিম, আতাব আলীৰ ভূমি দখলৰ চেষ্টা চলাইছিল ভূমাফিয়াৰ দলটোৱে। হাতে হাতে চোকা অস্ত্ৰ লৈ প্ৰথমে CCTV ভাঙি পৰিয়ালটোৰ লোকসকলৰ ওপৰত চলাই গ'ল ভয়ংকৰ আক্ৰমণ। 4টা মানুহ হৈ আছে, সিহঁতৰ কমচে কম 100 মানুহ আমাৰ গেট এইটো ভাঙি কিনে আহি কিনে জাহাৰালী, বাৰেক, কালাম, সাদেক আৰু ইহঁতৰ চান্দ্ৰামানে যিখিনি আছে ডেড হৈছে। কোন কোন ডেড হৈছে? মোটামুটি 9 মান জাহাৰালী আৰু এটা মাইকী মানুহ, যিটোৰ নামটো নাজানো। জাহাৰালী কি না আচল নাম? জাহাৰালী উৰুফে ঘাৰী, মাটি মাফিয়া, এইটো মেইন দল। দুই ফৈদৰ আক্ৰমণ প্ৰত্যাক্ৰমত থিতাতেই প্ৰাণ হেৰুৱালে জাহেৰ আলী আৰু মাফিয়া খাতুনে। আনহাতে চিকিৎসালয়লৈ নি থকা অৱস্থাত মৃত্যু হয় আন দুজনৰ। দুই ফৈদৰ মাৰপিটত গুৰুতৰভাৱে আহত হৈছে আন কেইবাজনো লোক। আহতসকলক ভৰ্তি কৰোৱা হৈছে মঙলদৈ অসামৰিক চিকিৎসালয়ত। ঘটনাস্থলীত দৰঙৰ SP প্ৰকাশ সোণোৱাল উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। কিন্তু এই আক্ৰমণৰ ঘটনাক কেন্দ্ৰ কৰি বৰ্তমানো অঞ্চলটোত অব্যাহত আছে চাঞ্চল্য। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।